No, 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 no. Hello guys, welcome back to my YouTube channel. तो আজিৰ ভিডিঅ'টো মানে মই এটা মোবাইলৰ ওপৰত বনাম মানে মই এটা মোৰ ব্ৰাদাৰ এটা মোবাইল অৰ্ডাৰ কৰিছিল Realme 8s 5G 23000 টকাৰ। मैं क्या करूं फिर जॉब छोड़ दूं? তো আপোনালোকে তো জানেই যে আমাৰ মানে ফ্যামিলিৰ পৰা যদি কিবা এটা বস্তু অৰ্ডাৰ কৰো হেতু মানে যেটো অৰ্ডাৰ কৰো হেতু নাহি বেলেগ কিবা কিবি আহে। তো আজি চাম যে 23000 টকাৰ মোবাইলটো কেনেকুৱা আহে, ফেক ওলাই নে এনে ভাল ওলাই। সো আপোনালোকে দোয়া কৰক যাতে হেতু ভালে আহে। আৰু এজন হৈছে ডেলিভারি বয় এতিয়া আহিলে ফাইনালি আহি গল আমাৰ প্ৰডাক্টটো। अभी मजा आएगा ना भिड़ो। Realme 8s তো এতিয়া আমি এটোৰ আনবক্সিং কৰিম। No, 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 no. গাইস মেইন বিলটো চাওক, এটো 23000 টকা আছিল কিন্তু আমাক অফাৰ দি কিনে কমাই দিছে 3000 টকা। গাইস আপোনালোকে চাওক আমাক অফারও দিলে কিন্তু ভিতৰত চাও কি আছে যাতে এটো যাতে আকো ফেক নোলায়। আপোনালোকে তো মোৰ তো আগৰ আনবক্সিং ভিডিওটো দেখিছে যে মই তিনিটা টি-শাৰ্ট অৰ্ডাৰ কৰিছিলো 700 টকাৰ কিন্তু ফেক আহি কিনে শাৰ্ট আহিছিল তথাপি 20 টকা দামৰ। তো এইটো চাও কি হয় আৰু আজা ভাই আজা। তো গাইস মোবাইলটো আমি পিছত চাম, ইয়াৰে ভিতৰত আছে মোবাইলটো কিন্তু তাৰ আগতে আমি চাৰ্জাৰখিনি চাই লও কেনেকুৱা চাৰ্জাৰ আছে, কিমান ভল্টৰ ফাষ্ট চাৰ্জাৰ আহিছে নে কিবা আহিছে হেতু চাই লও। এই সব চাৰ্জাৰটো আহিছে আপোনাৰ 5 ভল্টৰ, ইয়াতে 5 ভল্টৰ আৰু চাৰ্জাৰটো ফাষ্ট চাৰ্জাৰ হয়। আৰু কেবলটো চাও, কেবলটো বহুত ভাল কেবলে দিছে, ভাল লাগিছে কেবলটো। সব অলপ লংও আছে। रुको जरा सबर करो बोला धक्का बुक्की नहीं करने। সো এটা পিনো দিছে সিম মেমৰি মানে লগোৱাৰ কাৰণে। সবখিনি আপোনালোকক দেখালো। এতিয়া কথাটো হল যে আপোনালোকে এইটো ক'ব যে মোবাইলটো কিয় নেদেখায়। সো এতিয়া মোবাইলটো চাও, ইয়াৰে ভিতৰত আছে আজা আৰে गाइस चिंता करने की कोई बात नहीं क्योंकि यही तो मोबाइल दी मैं वीडियो करी है। रहा नहीं जाता, तड़प ही ऐसी है ना। गाइस एटू आनबॉक्सिंग करार आगते कैमेरा चेक करिलु माने चालू जे यार कैमेराटू केनेकुआ সেই কারণে আগতেই সুইচ অন কৰিছিলো। সুইচ অন কৰি কিনে আপোনাৰ ভিডিওটো বনালো আৰু মই এতিয়া যেটো ভিডিও বনাই আছো এটো OnePlus ৰ হয়, মোৰ আগৰ যেটো OnePlus So fun and games until it doesn't toss me out. Hit the ignition. Now you listen. Hop up in the window. Smaller and smaller you fade out. Hop up in the window. Yeah. You cannot get my vibe, no there's no way. I'm flying high above all your gravity. Trying to bring me down but I'll never stay. Hey, hey, watch me levitate. You cannot get my vibe, no there's no way. You can. তো গাইস সগি यार ক্যামেৰাটো কিমান ধুনিয়া হসকে এনে লাগি আছে যে আইফোন ইউজ কৰি আছো। ইয়াৰ ক্যামেৰাটো সক হসকে বহুত ভাল লাগিছে আৰু এটো আমাৰ অফাৰত আহিছে মানে 23000 টকা আছিল, এটো আমাৰ 3000 টকা মানে কি কৰি দিছে কম কৰি দিছে অফাৰৰ কাৰণে। আৰু লগতে দুটা কিবা বস্তু দিছে কিন্তু সেই দুটা এতিয়ালৈ কোৱা নাই, কালি আহিব টুমৰো দিছে তাত। গাইস মোবাইলটো কেনে লাগিছে কমেন্ট কৰি জনাব আৰু যদি আপোনালোকে কোনোবাই যদি ভাবি আছে যে মই অৰ্ডাৰ কৰিম তেতিয়াহলে মোৰ লগত কন্টাক্ট কৰিব, 3000 টকা কম পাব। এনে দোকানত গলে 23000 ই ল'ব। যদি কোনোবাই ভাবি আছে যে মই ইউটিউবত ভিডিও বনাম, ব্লগস ভিডিও, টিপস ভিডিও, তেতিয়াহলে আপোনালোকে Realme 8s loke 5G মোবাইল বহুত ভাল হ'ব। ইয়াৰ ক্যামেৰা কোৱালিটি বহুত ভাল। ইয়াৰে ডিটেইলছ খিনি চাওক, 8GB RAM আৰু 128GB ROM
আৰু ইয়াৰে ৰিয়েল কেমেৰা হ'ল 64 MP প্লাছ 2 MP প্লাছ 2 MP আৰু ফ্ৰণ্টত আছে 16 MP আৰু ইয়াৰ বেটাৰী পাৱাৰটো হয় 5000 চাওক গাইস আমাৰ এই ছোটা মোটা আনবক্সিং ভিডিওটো কেনে লাগিছে কমেন্ট কৰি জনাব যদি ভাল লাগে এটা লাইক কৰি দিব আৰু যদি বেয়া লাগে ফটাফট এটা ডিসলাইক কৰি দিব কোনো কথা নাই থ্যাংক ইউ